স্বাগতম জনাইছো আপোনাক আমাৰ এন সাপোৰ্টৰ আজিৰ এইটো ভিডিঅ'। ফ্ৰেন্ডছ, যদি আপোনাৰ 2 চকীয়া 3 চকীয়া 4 চকীয়া 6 চকীয়া বাহন আছে, নিশ্চয় আপোনাৰ হাতত এনেকুৱা এখন আৰচি আছে। এখন হৈছে গাড়ীৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড। তো এখন যদি আপোনাৰ ওচৰত আছে, আপুনি এখন এতিয়া আপডেট কৰিব লাগিব। আপোনাৰ মোবাইলৰ পৰা আপুনি আপডেট কৰিব পাৰিব 1 টকাও খৰচ নকৰাকৈ। আপডেট মানে আপোনাৰ মোবাইল নাম্বাৰ লিংক কৰিব লাগিব আৰু আধাৰ কাৰ্ড আপোনাৰ আপডেট কৰিব লাগিব। তো সম্পূৰ্ণ প্ৰচেছটো মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আপুনি কেনেকৈ লিংক কৰিব বা আপডেট কৰিব। 1 টকাও খৰচ নহয় আপোনাৰ। আপুনি আপোনাৰ মোবাইলৰ পৰা কামটো সম্পূৰ্ণ কৰিব পাৰিব। ইয়াৰ বাবে আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈকে চাই থাকিব। ভাল পালে লাইক কৰিব আৰু যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰিব। আৰু যদি আপুনি ফেচবুকত চাই আছে, আমাৰ পিছৰ লাইক আৰু ফলো কৰিবলৈ নাপাহৰিব। তেন্তে বলক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। তো ইয়াৰ বাবে ফ্ৰেণ্ডছ, আপুনি প্ৰথমে আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ আপুনি ওপেন কৰিব আৰু আপুনি সাৰ্চ বাৰত টাইপ কৰিব parivahan.gov.in। আপুনি স্পেলিংটো চাওক, PARIVAHAN.gov.in। আপুনি এনেকৈ লিখিব আৰু আপুনি সাৰ্চ কৰি দিব। সাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা নটিফিকেশ্যন আহিব আপোনাৰ, মানে আপুনি একো কৰিব নালাগে, ডাইৰেক্ট আহি যাব যে আপডেট ইয়ৰ মোবাইল নাম্বাৰ। ইয়াত দুটা অপশ্যন আছে। তলৰটো হৈছে ড্ৰাইভিং লাইচেন্সৰ কাৰণে আৰু ওপৰটো হৈছে আপোনাৰ গাড়ীৰ কাৰণে, গাড়ীৰ আৰচিৰ কাৰণে। তো আপুনি এইটো অপশ্যনত ক্লিক কৰিব। এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে নেক্সট পেজটো এনেকৈ অ'পেন হ'ব। ইয়াত আপুনি লক্ষ্য কৰক, ইয়াত প্ৰথম বক্সত আপুনি আপোনাৰ গাড়ীৰ নাম্বাৰ আপুনি এণ্টাৰ কৰিব লাগিব। 2 নম্বৰ বক্সত চেচিছ নাম্বাৰ ফুল এণ্টাৰ কৰিব লাগিব। 3 নম্বৰ বক্সত ইঞ্জিন নাম্বাৰ ফুল এণ্টাৰ কৰিব লাগিব। 4 নম্বৰ বক্সত ৰেজিষ্ট্ৰেশ্যন ডেট আপুনি এণ্টাৰ কৰিব লাগিব। আৰু 5 নম্বৰ বক্সত ৰেজিষ্ট্ৰেশ্যন বা ফিটনেছ ভেলিড আপ টু ডেট। এই গোটেইখিনি আপোনাৰ আৰচি কাৰ্ডত দিয়া আছে। আপুনি আৰচি কাৰ্ডৰ পৰা চাই আপুনি এণ্টাৰ কৰিব। তো ফ্ৰেণ্ডছ, আপুনি সম্পূৰ্ণ ডিটেইলছ আৰচিৰ পৰা চাই আপুনি এণ্টাৰ কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি আপুনি তলত যিটো কাপচা কোড দিয়া আছে, আপুনি কাপচা কোডটো চেম টু চেম এণ্টাৰ কৰিব। মই কাপচা কোডটো এণ্টাৰ কৰি আছোঁ, X54A7। এইখিনি এণ্টাৰ কৰাৰ পাছত আপুনি ভেলিডেটত ক্লিক কৰিব। ভেলিডেটত ক্লিক কৰাৰ লগে লগে আপুনি স্ক্ৰল ডাউন কৰিব। ইয়াত আপুনি প্ৰথম বক্সত আধাৰ কাৰ্ড নাম্বাৰ আপুনি এণ্টাৰ কৰিব লাগিব। 2 নম্বৰ বক্সত আপোনাৰ নাম এণ্টাৰ কৰিব লাগিব আৰু 3 নম্বৰ বক্সত আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইল নাম্বাৰটো আপুনি এণ্টাৰ কৰিব লাগিব। তো মই এণ্টাৰ কৰি আছোঁ। তো ফ্ৰেণ্ডছ, ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰিব, নাম এণ্টাৰ কৰিব, মোবাইল নাম্বাৰ এণ্টাৰ কৰিব। আধাৰ কাৰ্ড নাম্বাৰটো এণ্টাৰ কৰাৰ পাছত এনেকৈ আধাৰ কাৰ্ডৰ নাম্বাৰটো এনেকৈ চেঞ্জ হৈ যাব। তো আপুনি এইটো লক্ষ্য নকৰিব, এইটো চিষ্টেমেটিক হয়। তো একো প্ৰব্লেম নাই, এইটো শুদ্ধ আছে। এইটো HTML মানে অ'পেন হৈছে। তো আপুনি আই এগ্ৰি টিক মাৰ্ক কৰিব আৰু আপুনি ভেৰিফাইড ক্লিক কৰিব। ভেৰিফাইড ক্লিক কৰাৰ লগে লগে দ্য চেম মোবাইল নাম্বাৰ অলৰেডি এক্সিষ্ট ফৰ দিছ ভেহিকেল নাম্বাৰ। তো মোৰ মোবাইল নাম্বাৰটো অলৰেডি এক্সিষ্ট আছে, কাৰণে কৈছে যে মোৰ নাম্বাৰটো লিংক আছে। তো আপোনাৰ যদি লিংক নাথাকে, লগে লগে ইয়াত মেছেজটো আহি যাব যে আপোনাৰ আধাৰ কাৰ্ডখন আৰু আপোনাৰ মোবাইল নাম্বাৰটো আৰচিৰ সৈতে লিংক হৈ গৈছে।